ৰাজ্যত আৰম্ভ হ'ব লকডাউন ফৰৰ নতুন নীতি। নতুন নিয়ম অনুসৰি উইকেণ্ড লকডাউন সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰা হৈছে। নাথাকিব নৈশ সান্ধ্য আইন। ৰাজ্যজুৰি নৈশ সান্ধ্য আইন প্ৰত্যাহাৰৰ নিৰ্দেশনা জাৰি কৰা হৈছে। 30 ছেপ্টেম্বৰলৈকে বন্ধ থাকিব শিক্ষা অনুষ্ঠান। এই সময়ৰ ভিতৰত শিক্ষা অনুষ্ঠানলৈ 50% শিক্ষক কৰ্মচাৰীৰ উপস্থিতিৰ অনুমোদন জনোৱা হৈছে। নৱম আৰু দ্বাদশ শ্ৰেণীলৈ শিক্ষাৰ্থী স্বেচ্ছাৰে যাব পাৰিব শিক্ষা অনুষ্ঠানলৈ। অৱশ্যে এই শিক্ষাৰ্থীসকলৰ হাতত থাকিব লাগিব অভিভাৱকৰ অনুমতি পত্ৰ। ইফালে গৱেষণাৰ বাবে মুকলি থাকিব উচ্চ শিক্ষাৰ অনুষ্ঠান। বিভিন্ন গৱেষণা আৰু লেবৰেটৰীৰ কাম কাজ কৰিব পাৰিব উচ্চ শিক্ষাৰ শিক্ষাৰ্থীয়ে। 7 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব ৰাজহুৱা যান বাহনৰ চলাচল। ইফালে 21 ছেপ্টেম্বৰৰ পৰা সামাজিক অনুষ্ঠানসমূহ মুকলিৰো অনুমতি প্ৰদান কৰা হৈছে। সামাজিক, বিদ্যায়তনিক, সাংস্কৃতিক, ধৰ্মীয় আৰু ক্ৰীড়া সম্পৰ্কীয় অনুষ্ঠানসমূহ মুকলি কৰা হ'ব আৰু এই অনুষ্ঠানত 100 জন ব্যক্তিয়ে একেলগে সমাৱেশ কৰাৰ অনুমতি থাকিব। বিবাহ অনুষ্ঠানত এতিয়ালৈকে 50 জন আৰু শেষকৃত্যৰ বাবে 20 জন লোকৰ উপস্থিতিতেই অনুমোদন দিয়া হৈছে। অৱশ্যে 20 ছেপ্টেম্বৰৰ পাছত সামাজিক অনুষ্ঠানসমূহত 100 জন উপস্থিত থাকিব পাৰিব। নতুন নিয়মাৱলী অনুসৰিও চিনেমা হল, চুইমিং পুল, পাৰ্ক, থিয়েটাৰ হল আদি বন্ধ থাকিব। মুঠৰ ওপৰত সম্পূৰ্ণ আনলকৰ দিশত এতিয়া ৰাজ্য। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।